আপুনি বাইশ হাজাৰ চাকৰিৰ কাৰণে প্ৰস্তুতি লৈ আছে নেকি যদি বাইশ হাজাৰ চাকৰিৰ ভিতৰত আপোনাৰ নামটো অহাটো বিচাৰে তেন্তে আপোনাৰ কাৰণে ষ্টাডি প্লেন কেনেকুৱা হব লাগিব কিয়নো যোৱা এডিআিত যি ছাব্বিশ হাজাৰৰ নিযুক্তি হৈ গল তাতকৈ কিন্তু এইবাৰ এগুণ নহয় দুগুণ নহয় পাঁচ গুণ কম্পিটিশন বেশি হবলৈ গৈ আছে কিয়নো ইয়াতে কিন্তু মেক্সিমাম নাম্বার্স অফ কেন্ডিডেটে এইবার পরীক্ষা দিবল গৈ আছে আৰু প্রিপেশন অলরেডি আরম্ভ করেছে এলাকা এডভার্টাইজমেন্ট অহা নাই এডভার্টাইজমেন্ট জুলাই মাহর শেষের ফলে আহিব কিন্তু মানুষে এটিল কোচিং আৰম্ভ করে দিছে অনলাইন কোচিং করে আছে ঘর সেলফ স্টাডি করে আছে দ্যাট মিনস লাগাতার প্রিপেয়ন করে আছে তো ইমান ক্যান্ডিডেটৰ মাজত নিজৰ নামটো অহাটো আপুনি যদি বিচাৰে তেতিয়াহ'লে ডেফিনেটলি আপোনাৰ কিন্তু ষ্টাডি প্লেন কিন্তু কাগৰা হ'ব লাগিব ষ্টাডি প্লেন কিন্তু আপোনাৰ দমদাৰ হ'ব লাগিব নহ'লে কিন্তু চিলেকশ্যন পোৱাটো আপোনাৰ কাৰণে খুবেই ক্ৰিটিকেল হৈ পৰিব এতিয়া যদি মই হিচাপ কৰোঁ এটলিষ্ট কিন্তু দহ লাখ কেণ্ডিডেটে পৰীক্ষা দিব তো দহ লাখৰ ভিতৰত বাইছ হাজাৰ কেণ্ডিডেটকহে চাকৰি দিয়া হ'ব ত' আপুনি যদি পাৰ্চেণ্টেজ হিচাপ কৰে তেন্তে টু পইণ্ট টু পাৰ্চেণ্ট অনলি টু পইণ্ট টু পাৰ্চেণ্ট কেণ্ডিডেটেহে চাকৰি পাব ডেট মিনচ নাইণ্টি এইট পাৰ্চেণ্ট কেণ্ডিডেটে ওলাই যাব তেতিয়াহ'লে এই নাইণ্টি এইট পাৰ্চেণ্ট কেণ্ডিডেটে নপড়কে থাকিব নাকি এই নাইনটি এইট পার্সেন্ট স্টুডেন্টে কি প্রিপেয়ারেশন নাকি ডেফিনেটলি তোল প্রিপেয়ন করব তো এই নাইনটি এইট পার্সেন্টুডেন্টক বাদ দিলায় যু পার্টুডেন্টে সাকসেস হবোলের কারণে কিন্তু ডেফিনেটলি একটা টাগরা স্টাডি প্লেন হব লোক তো স্টাডি প্লেন আজি আলোচনা করম আর দুই হাজার তেইশের ভিতর যদি আপনি ভাবে যে মজ এনি হাও মূর এই চাকরি লব লাগবে হলে কিন্তু আপোনাৰ মনত জোচ থাকিব লাগিব অকল দুই ঘণ্টা চাৰি ঘণ্টা তিনি ঘণ্টা পঢ়িলে কেতিয়াও সম্ভৱ নহয় আপুনি হাজাৰ হাজাৰ এম চি কৈ পঢ়ি গ'লে সময় নষ্ট কৰিলে নহ'ব সময় খুবেই ইম্পৰ্টেণ্ট আজিকালি বৰ্তমান এনেকুৱা হৈছে আমি ভাবোঁ যে পইচাটো ইম্পৰটেণ্ট নেকি নহয় পইচাতকৈ সময় ইম্পৰটেণ্ট ঠিক আছে পইচাতকৈ বৰ্তমান সময় ইম্পৰ্টেণ্ট কিয় জানেনে কাৰণ কেতিয়াবা চাওক আমি এটা ভিডিঅ' চাওঁ যে মই এই ভিডিঅ'টো বনাই আছো ভিডিঅ'টো যদি একচুৱেলি মই দহ মিনিটত শেষ কৰিব পাৰো কিন্তু ভিডিঅ'টো মই আধা ঘণ্টাত টানি আছোঁ ডেট মিনচ কি মই আপোনালোকৰ পৰা বিছ মিনিট সময় নষ্ট কৰি দিলোঁ আপোনালোকৰ পৰা বিছ মিনিট খাই দিলোঁ আপোনালোকৰ লাইফৰ পৰা দুহেজাৰ তেইছৰ পৰা বিছ মিনিটকে এনেকৈ যদি মই ডেইলি খাই থাকোঁ তেতিয়াহ'লে ভাবি চাওক আপনি তিনি মাহ যদি প্রিপারেশন করে এই তিন মাহত ডেইলি বিশ মিনিটকে কিমান সময় মানে নষ্ট করলো বিশ মিনিট ডেইলি হলে ত্রিশ দিন কি মিনিট হয় হিসাব করক ডেইলি বিশ মিনিটকে ছশ মিনিট ঠিক আছে ছশ মিনিট মিস ডিভাইডেড বাই সিক্সটি কিমান হব প্রায় টেন আওয়ার্স মানে কি করে দিলো দশ ঘন্টা আপনার এমাহত মানে নষ্ট করে দিল মাহত ত্রিশ ঘন্টা নষ্ট করে দিল বুঝি পাইছে না তো তেকা কথা সময় তো খুবই একটা ইম্পর্টেন্ট বস্তু তো তাদের কারণে কেনকু প্রিপেয়েশন হব লাগে স্টাডি এপ্লাই করবো বস্তু বুঝে গোটাই খেতে আলোচনা করা হবো তো প্রথমে আমি চাম যে প্লেন নাম্বার ওয়ানত কি আছে প্লেন নাম্বার ওয়ান হল মই দুটা প্লেন বনাইছো ইয়ৰ প্লেন এণ্ড আৱাৰ প্লেন অকল আপোনালোকৰ প্লেন থাকিলেই নহ'ব আমাৰো প্লেন থাকিব লাগিব নহয় জানো তো আপোনালোকে এটা প্লেন বনাব আমিও এটা প্লেন বনাম কিয়নো আমি এজ আ ফেকাল্টি এজ এ টিচাৰ হিচাপে আপোনালোকক কি দিব পাৰিম তাক লৈ মই এটা প্লেন বনাইছোঁ ঠিক আছে তো গোটেইখিনি চাব ত' প্লেন নাম্বাৰ ওৱান পোনপ্ৰথমে কি কৰক জাষ্ট মনত ভাবি লওক যে বাইছ হাজাৰৰ ভিতৰত মোৰ নাম আহিব লাগিব মই ক'তো এক মিনিট টাইম ৱেষ্ট নকৰোঁ য'ত সময় নষ্ট হৈ আছে তাৰ পৰা মই আঁতৰি আহি যাম ঠিক আছে ত' ইয়াৰ প্লেন ইজ প্লেন নম্বৰ ওৱান মেক আ প্ৰপাৰ শ্ল' টুৱাইজ ষ্টাডি ৰুটিন তেওঁ শ্ল' টাইজ এটা ষ্টাৰ্টি ৰুটিন পোনপ্ৰথমে বনাওক যে মোৰ ক্ষমতা কিমানখিনি আছে পঢ়াৰ কাৰণে মই আঠ ঘণ্টা পঢ়িব পাৰিমনে নাই মই বাৰ ঘণ্টা পঢ়িব পাৰিম নে নাই মই তিনি ঘণ্টা পঢ়িব পাৰিম নে নাই ত' আপোনাৰ কেপাচিটি ৱাইজ ঠিক আছে কেপাচিটি আকৌ এনেকুৱা হ'ব নালাগে যে টু আৱাৰ্চৰ কেপাচিটি তেতিয়া আপুনি কম্পিটিশ্যনত আহি লাভ নহ'ব যদি প্ৰিপেৰেশ্যন আপুনি বৰ্তমানহে কৰি আছে আগৰ পৰা প্ৰিপেৰেশ্যন যিখিনি কৰি আছে বোলে পাঁচ বছৰৰ পৰা মই প্ৰিপেৰেশ্যন কৰি তেওঁলোকৰ কথাটো অকণমান সুকীয়া বেলেগ ঠিক আছে ত' তেনেকুৱা কথা ত' মেকআপ প্ৰপাৰ শ্ল' টাইজ ষ্টাৰ্ট ৰুটিন বনাওক আৰু আৱাৰ প্লেন আমাৰ প্লেন হ'ল আমি আপোনালোকক মেথামেটিক্স ৰিজনিং আৰু জি কে হাণ্ড্ৰেড পাৰ্চেণ্ট গাইড কৰিম এতিয়া কেনেদৰে গাইড কৰিম প্লেন নাম্বাৰ টু থ্ৰী আমি গম পাম লাহে লাহে ত' প্লেন নাম্বাৰ টু চাওক ফৰ জি কে মেইন হৈছে জি কে কাৰণ জি কেৰ পৰা কিন্তু ফৰ্টি পাৰ্চেণ্টৰ পৰা ফিফটি পাৰ্চেণ্ট কুৱেশ্যন এৰাইজ হয় পৰীক্ষাত যিমানটাই কুৱেশ্যন নাথাকক কিয় তাৰে ফৰ্টি পাৰ্চেণ্ট টু ফিফটি পাৰ্চেণ্ট কুৱেশ্যন ফৰ্ম জি কে ত' আপোনাক যদি একজামে বচাব পাৰে আৰু যদি আপোনাৰ চিলেকশ্যন লাগে তেনেহ'লে দুটা চাবজেক্ট আপোনাৰ ষ্ট্ৰং হ'ব লাগিব জি কে আৰু মেথছ আপুনি জি কেক বাদ দি অকল মেথচ লৈ থাকিলে গ'ল আপোনাৰ যদি আপুনি অকল মেথছ জি কে লৈ থাকে তেতিয়াও আপুনি গ'ল ত' সেইকাৰণে ভাইটেল চাবজেক্ট এই দুটা জি কে আৰু মেথছ ঠিক আছে সেইকাৰণে জি কেৰ কাৰণে কি পঢ়িব আছাম ইয়েৰ বুক এখন ল'ব আছাম জি কে ল'ব বাইচেলেন বৈশ্য আৰু লুচেনটো জিকেটো খুব ইম্পৰ্টেণ্ট জি কে হয় এইখিনি যদি আপুনি থৰলি আৰু লগতে যদি ভাবে এন চি আই টি মই পঢ়িম তো আৰু ভাল কথা ঠিক আছে এন চি আৰ টি যদি পঢ়ে বহুত ভাল কথা অকল এন চি আৰ টি গোটেই পঢ়ি গ'লে নহ'ব তাত আণ্ডাৰলাইন কৰি কৰি পঢ়িব লাগিব ঠিক আছে কাৰণ তাৰ পৰা লগা বস্তু কেনে উলাব লাগিব তো জিকেৰ কাৰণে এনেকুৱা প্লেন বনাও তো আমাৰ প্লেন কি হ'ব জিকে আমি কি কৰিম আমাৰ টেলিগ্রাম চানেলত ঠিক আছে আমাৰ টেলিগ্রাম চানেলত অহাকালীৰ পড়া কি হ'ব আপোনালোক টাস্ক দিম যাতে লোকে আমার এটা बाউণ্ডাৰি থাকিব পাৰে ঠিক আছে তেতিয়া আপোনাৰ প্ৰেপৰেশ্বন কৰি ভাল লাগিব যে কোনোবাই গাইড আছে তো মর্নিংত জিকে টাস্ক দিয়া হ'ব এট 9am মর্নিংত জিকে টাস্ক দি দিম দ্যাট মি'স ধৰক মই কৈ দিম যে 9টা যে আজি আজি আপোনালোকে ঠিক আছে আজি আপোনালোকে ধৰক চে আছাম জিঅগ্ৰাফিৰ অমুকটো পাৰ্ট পঢ়ি আহক বা আচাম হিষ্ট্ৰীৰ অমুকটো পাৰ্ট পঢ়ি আহক বা ধৰক এয়াৰপৰ্ট খিনি পঢ়ি আহক বা হেৰিটেজ চাইট খিনি পঢ়ি আহক ঠিক আছে এইখিনি মই নটা বজাত দি দিম টাক্স আৰু টেষ্ট উইল বি ডান ইলেভেন এ এম বা ইলেভেন পি এম ঠিক আছে ডেট মিন ৰাতিপুৱা নটা বজাত টাস্ক দি দিলোঁ আৰু ৰাতি এঘাৰটা বজাত মই একজাম ল'ম টেষ্ট ল'ম ঠিক আছে প্ৰত্যেক দিনা ডেট মিনছ কিমান ঘণ্টা আপুনি সময় পালে তেৰ ঘণ্টা সময় পালে ঠিক আছে থাৰ্টিন আৱাৰ্ছ চৰি তেৰ ঘণ্টা নহয় আপুনি সময় পালে ট'টেল হেৰি চৈধ্য ঘণ্টা সময় পালে ঠিক আছে এই চৈধ্য ঘণ্টাৰ ভিতৰত আপুনি নিজৰ কাম খোৱা লোৱা এইবিলাক বাদ দি পেলাই যিখিনি পঢ়িব লাগে এইখিনি পঢ়ক অকল মই দিয়া টাস্কখিনিয়ে যে কমপ্লিট কৰিব তেনেকুৱা কথা নহয় মই দিয়া টাস্কৰ লগত আপোনাৰ নিজেও কিন্তু পঢ়িব লাগিব অকল গোটেইখিনি হাণ্ড্ৰেড পাৰ্চেণ্ট টাস্ক ভৰকাৰ থাকিলে নহ'ব টাস্কটো এইকাৰণে দিয়া হ'ব যাতে আপোনালোকে এটা কমপিটিশন মাজত থাকে আর এই বস্তুখিনি আপনা লগে ক্লিয়ার হৈ গৈ থাকে ঠিক আছে আর ইয়াৰে কারণে টাক্সৰ জিবৰ পিডিএফ হয় এবৰ মই টেলিগ্রাম চানেলত আপলোড দি দিম ঠিক আছে এটা টেলিগ্রাম চানেল লিংক কৰত পাব ডেসক্রিপশন বক্সত দিয়া আছে অথবা আপুনি টেলিগ্রামত গ এমবিশন গ্রাউন্ড বুলি সার্চ কৰিলো আহি যাব বা ডেসক্রিপশনত ক্লিক কৰি আপনা লকে জয়েন হ'লব ঠিক আছে তাৰপিছত হ'ল লুচেন জি কে চিৰিজ এটা আৰম্ভ কৰিম তাত দুই হাজাৰ প্লাছ এম চি কিউ পঢ়াম কাৰণ সকলোৱে কয় লুচেন জিকে টো খুব ইম্পৰ্টেণ্ট জিকে হয় লুচেন জিকৰ যিটো অবজেক্টিভ জি কে আছে ঠিক আছে তাৰ পৰা টু থাউজেণ্ড প্লাছ কুৱেশ্যন আমাৰ কৰাই দিম লুচেন জি কে চিৰিজ ঠিক আছে গ'ল এইটো হ'ল প্লেন নাম্বাৰ টু হ'ল প্লেন নাম্বাৰ থ্ৰি লৈ আগবাঢ়ো গুলাৰলি এণ্ড মেক এ শ্বেডুল ফৰ ৰিভিজন মনত ৰাখিব মেথছ অকল প্ৰেক্টিচ কৰি গ'লে নহ'ব মেথছৰ কাৰণে কিন্তু ৰিভিজন খুবেই ইম্পৰটেণ্ট ত' ৰিভিজনৰ কাৰণে এটা ৰুটিন বনাওক কাৰণ মেথছ যাতে ৰিভিজনটো এনেকুৱা কৰিব যে দহটা চাপ্তাৰ একেলগে আপুনি ৰিভিজন কৰি আছে এইটো নকৰিব এটা চেপ্তাৰ শেষ হৈ দুই নম্বৰ চেপ্তাৰটোলৈ যেতিয়া আগবাঢ়িব তেতিয়া দুই নম্বৰ চেপ্তাৰটো শেষ হোৱাৰ আগে আগে আপুনি এক নম্বৰটো কি কৰিব ৰিভিজন দি ল'ব আকৌ তিনি নম্বৰ চেপ্তাৰটো যেতিয়া আৰম্ভ কৰিব তেতিয়া ঠিক আছে তিনি নম্বর চ্যাপ্টারটা যেটা শেষের ফলে যাব তেতিয়া আপনি এক নম্বর আর দুই নম্বর চ্যাপ্টারটা কি করব রিভিশন দি লব বুঝি পালে না কথাটো তেনে কয় ধরনে আপনি রিভিশন করব তারপর ম্যাথমেটিক্স লাইভ ক্লাস আমি দিম নাইন পি এম কনসেপচুয়াল টাইপ ওয়াইজ কোয়েশ্চন মনত রাখি খুব ইম্পর্টেন্ট লাইভ ক্লাস যে হব আর ফ্রি ক্লাস যে ঠিক আছে ইয়াত কোনো ধরনের পেমেন্ট নাই ফ্রি ম্যাথামেটিক্স লাইভ ক্লাস হব ডেইলি নটা বজাত অলরেডি ক্লাস দিয়া হয়েছে ডেইলি নটা বজাত হয়ে আছে যদি আপনাদের ভালদরে এই ক্লাস অ্যাটেন্ড করে মই ভাবো ম্যাথস কতো চার দরকার নাই ক'ব পাৰো নিজে টাইপ পাব টাইপৰ মানে টাইপ ৱাইচ এনেকে কৰালে কি হ'ব আপোনালোকে এক্সামত গৈ চাব পাৰিব আৰু আপোনাৰ কেট কৰাত সুবিধা হ'ব যে অমুকটো টাইপৰ পৰা কুৱেশ্যনটো আহিছে ঠিক আছে তো তেনেকুৱা কথা আৰু কনসেপচুয়াল ভিডিও হব কনসেপ্ট দিম লগতে প্ৰেক্টিছ কৰোৱা হব ঠিক আছে এণ্ড উইল গেট আ প্ৰেক্টিছ সেট ফৰ ইচ আৰু যেতিয়া যেতিয়া ক্লাস শেষ হব তাৰ প্ৰেক্টিছ প্রেক্টিস সেট দিম আমি টেলিগ্রাম ইউনিটৰ পৰা বুজি পালে তো প্ৰেক্টিছ সেটো পাই যাব লগতে ক্লাস কিনিও পাব নেক্সট প্লেন হল আমাৰ প্লেন নাম্বার ফৰ ৰিজনিঙৰ কাৰণে কি কৰিম প্ৰেক্টিছ ৰিজনিং থ্ৰী ডেজ ইন উইক আপুনি কি কৰিব সপ্তাহত তিনিদিনহে প্ৰেক্টিছ কৰিব ৰিজনিং ঠিক আছে দৰকাৰ নাই মেক আ শ্বিডিউল ফৰ ৰিভিজন তো ৰিভিজনৰ কাৰণে ঠিক যেতে কলো ঠিক তেনেধৰণে আপুনি ৰিজনিঙৰ প্ৰেক্টিচ কৰিব চ' গতিকে এতিয়া আৱাৰ প্লেন কি হ'ব আৱাৰ প্লেন হ'ল ৰিজনিং লাইভ ক্লাছ উইল বি ডান ছেভেন থাৰ্টি পি এম ত' আজিৰ পৰা ছেভেন থাৰ্টি আজিৰ পৰাই আৰম্ভ হ'ব ৰিজনিংটো ছেভেন থাৰ্টি পি এমত ৰিজনিং ক্লাছ হ'ব আৰু নাইন পি এমত হ'ব মেথেমেটিক্স ক্লাছ ত' এই দুটা ক্লাছ আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট এটেণ্ড কৰিব ঠিক আছে আৰু য'ত মই এক মিনিটত সময় নষ্ট নকৰোঁ আজিৰ পৰা যেনেকৈ কৰিম ক্লাছ তাত সময় নষ্ট নকৰোঁ ইয়াৰ আগত যিকেইটা ক্লাছ হৈছে অকণমান সময় যদিও ৱেষ্ট হৈছে কিন্তু আজিৰ পৰা যিটো প্লেন আমাৰ আৰম্ভ হ'ল সময় নষ্ট নকৰোঁ সোনকালে আপোনালোকক লাইভ ক্লাছটো শেষ কৰিম যাতে আপোনালোকে পঢ়াৰ কাৰণে সময় পায় ঠিক আছে ত' ইউ উইল গেট আ প্ৰেক্টিচেড ফৰ ইচ চেপ্টাৰ টু চেম প্ৰেক্টিচ টেলিগ্ৰাম চেনেলত পাই যাব ঠিক আছে ত' প্লেন নম্বৰ ফাইভ হ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট এইটো হ'ল কি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চল্ভ এতিয়া আমি প্ৰেক্টিছ কৰি গৈ আছো কৰবাৰ পৰা প্ৰেক্টিচ কৰি গৈ আছো আন কৰবাৰ পৰা কিন্তু আমি গমেই নাপালোঁ যে এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে ঠিক আছে সেইকাৰণে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন চল্ভ কৰাটো খুব ইম্পৰ্টেণ্ট হয় ঠিক আছে বহুতে আপোনাক ক'ব পাৰে প্ৰিভিয়াছ ইয়াৰ ইম্পৰ্টেণ্ট নহয় কিন্তু ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰিভিয়াছ ইয়েয়াৰ পৰাহে আমি গম পাব পাৰিম যে এক্সাম অৰিয়েণ্টেড কোনখিনি ঠিক আছে ত' মই কোৱা নাই যে প্ৰিভিয়াছ ইয়েৰ একজেক্টলি কুৱেশ্যন দিব বাট একজাম অৰিয়েণ্টেডখিনি আমি গম পাম আৰু এনেকুৱাও আছে প্ৰিভিএছ ইয়াৰ পৰা কুৱেশ্যনছো বহুতখিনি দেখা যায় ত' ঠিক আছে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ কাৰণে আমি এটা বেচ আৰম্ভ কৰিম ঠিক আছে আদি পুৰুষ বেচ আমাৰ চেনেলত অলৰেডি প্ৰি ভি এছ ইৰ কুৱেশ্যন বহুত কেইটা দিয়া হৈছে ইয়াৰ আগত সাত আঠটা ভিডিঅ' অলৰেডি দিয়া আছে আপোনাৰ যদি অকণমান চেনেলটো খুচৰি গম পাব

প্লেন ৱাইজ আপোনালোকে যাওক আৰু মাজে মাজে আপডেট দি থাকিব ঠিক আছে যে কেনেকুৱা প্লেন চলি আছে নে নাই ঠিকমতে ঠিক আছে ত' নেক্সট আপোনালোকক লগ পাম আজি থাৰ্টি পি এম লাইভ ক্লাছত আৰু নাইন পি এমত লগ পাম আপোনাৰ মেথ ক্লাছত ত' লাইভ ক্লাছত সকলোৱে জইন কৰিব আৰু কোনোবা নতুন থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে আৰু ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম চেনেলৰ লিংক আছে টেলিগ্ৰাম চেনেলটো জইন হৈ ল'ব ঠিক আছে ত' ধন্যবাদ জয় অসম